শ্রীকৃষ্ণৰ জন্মৰ পিছত নন্দৰ ঘৰত আনন্দৰ লহৰ। নন্দোৎসৱৰ দিনটোত ৰাজ্যৰ ভিন ভিন প্ৰান্তত আয়োজিত হল বৰ্ণিল কাৰ্যসূচী। সম্পূৰ্ণ সত্ৰীয়া পৰম্পৰাৰে বৰপেটা সত্ৰত পালন হল নন্দোৎসৱ। বৰপেটাত স্থানীয়ভাৱে নন্দোৎসৱক পেগ যাত্ৰা বুলিহে কোৱা হয়। নন্দোৎসৱ উপলক্ষে বৰপেটা সত্ৰৰ দুপৰ চোতালত শিশুসকলে বোকা খেলি আনন্দত আপ্লুত হৈ পৰে। সত্ৰত পূৰ্বাপৰ ৰীতি অনুযায়ী পুৱাৰ গীত ভটিমা গাই বন্তি প্ৰজ্বলনৰ লগতে নাম প্ৰসংগ কৰা হয়। ইয়াৰ পিছতেই সত্ৰৰ কীৰ্তনঘৰৰ ভিতৰত শ্ৰীৰাম আধা বিৰচিত নন্দোৎসৱ নাটত শিশুখ্ৰীষ্টৰ ভাও লৈ শিশুসকলে নাচ গান কৰে। ইফালে ব্ৰজধামত শিশুখ্ৰীষ্টৰ জন্মৰ পিছত হোৱা আনন্দ উল্লাসৰ অনুকৰণত বৰপেটা সত্ৰত নন্দোৎসৱৰ দিনটোত অনুষ্ঠিত হয় বোকা ভাওনা। বৰপেটা সত্ৰৰ গায়ন বায়ন প্ৰমুখে ভকতসকলে নাম গাই বৰপেটা সত্ৰৰ গুৰু আসনৰ চাৰিওফালে পাঁচ পাক ঘূৰি সত্ৰৰ পশ্চিম দুৱাৰেদি বাহিৰলৈ আহি সত্ৰৰ মূল কীৰ্তনঘৰৰ চাৰিওফালে সাতটাকৈ পাক ঘূৰি মঠৰ চোতালত নামৰ সামৰণি পেলায়। সম্পূৰ্ণ ভাগৱত ভিত্তিক বা সম্পূৰ্ণ শাস্ত্ৰভিত্তিকভাৱে আজি সুদীৰ্ঘ 440 বছৰে এনেধৰণে কৃষ্ণ জন্মাষ্টমী পালন কৰা হৈ আহিছে। আৰু কৃষ্ণ জন্মাষ্টমী আগদিনাখন ৰাতি কৃষ্ণ জন্মে, পিছদিনাখন এখন নন্দোৎসৱ হয়। নন্দোৎসৱ গোপালাজাই ৰচনা কৰা, আৰু এই নন্দোৎসৱত শিশুসকলে মানে বোকা তেল আদি পিছল খাই এটা ফূৰ্তি কৰে আৰু। বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, নিউজ18 নৰ্থ ইষ্ট।